नगाव श्रीमंत शंकरदेव संघर पदाधिकार निर्वाचन भोटगणना नगाव संघर मुख्य कार्यालय सम्पन्न कर भोटगणना कमलाकांत गगोई पवित्र प्राण बरा और डॉक्टर पुनीराम पाटर नाम पदाधिकार पदर मनोनीत कर पाशते अनुषित कर भोटग्रहण प्रक्रिया আমি প্রতিদিনেই আপোনাৰ পক্ষত আপোনাৰ আপোন চেনেল আসাম টক্স উপলব্ধ ডিস টিভিৰ 1527 নম্বৰত এয়ারটেলৰ 640 নম্বৰত জিটিপিএলৰ 271 নম্বৰত এছএছএৰ 5 নম্বৰত ডিসিএম ডিজিটেলত 156 নম্বৰত এনআরএল কেবল টিভিত 14 নম্বৰত আৰু জেছএছএৰ 144 নম্বৰত আমি প্ৰতিদিনেই আপোনাৰ পক্ষত আপোনাৰ আপোন চেনেল আসাম টক্স উপলব্ধ ডিস টিভিৰ 1527 নম্বৰত এয়ারটেলৰ 640 নম্বৰত জিটিপিএলৰ 271 নম্বৰত এছএছএৰ 5 নম্বৰত ডিসিএম ডিজিটেলত 156 নম্বৰত এনআরএল কেবল টিভিত 14 নম্বৰত আৰু জেছএছএৰ 144 নম্বৰত আমি প্ৰতিদিনেই আপোনাৰ পক্ষত আপোনাৰ আপোন চেনেল আসাম টক্স উপলব্ধ ডিস টিভিৰ 1527 নম্বৰত এয়ারটেলৰ 640 নম্বৰত জিটিপিএলৰ 271 নম্বৰত এছএছএৰ 5 নম্বৰত ডিসিএম ডিজিটেলত 156 নম্বৰত এনআরএল কেবল টিভিত 14 নম্বৰত আৰু জেছএছএৰ 144 নম্বৰত আমি প্ৰতিদিনেই আপোনাৰ পক্ষত আপোনাৰ আপোন চেনেল আসাম টক্স উপলব্ধ ডিস টিভিৰ 1527 নম্বৰত এয়ারটেলৰ 640 নম্বৰত জিটিপিএলৰ 271 নম্বৰত এছএছএৰ 5 নম্বৰত ডিসিএম ডিজিটেলত 1